মাজনিশা ৰেলৰ ট্ৰেকত কাৰ স্থান? ৰেলৰ ট্ৰেকত চলিল বিলাসী বাহন, নিশা চিচি কেমেৰাত বন্দী হল এই দৃশ্য। সোমবাৰৰ নিশাৰ এই দৃশ্যই শতবাক কৰি তুলিছিল আৰক্ষীকো। পিছে কাৰে অতপালি চলিল মাজনিশা? অৰুণাচলৰ পঞ্জীভূত বিলাসী বাহনখনৰ গৰাকীয়ে কিহৰ বাবে দিগবিদিক হেৰুৱাই ৰেললাইনৰ ওপৰেৰে চলাই নিছিল বাহনখন? বাহনখনৰ সন্দৰ্ভত তিনিচুকীয়া আৰক্ষীয়ে চলোৱা অভিযানত ফাদিল হল আঁৰৰ কাহিনী। বাহনখনৰ গৰাকীয়ে সদৰি কৰা অনুসৰি নিশাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে আহি থাকোঁতে অচিনাক্ত দুৰ্বৃত্তই গাড়ীখনলৈ লক্ষ্য কৰি শিলগুটি নিক্ষেপ কৰিছিল। সেইবাবেই দিগবিদিক হেৰুৱাই ৰেললাইনৰ ওপৰে বাহন চলাই নিছিল বুলি দাবী কৰিলে বাহন চালকে। পিছে বাহন চালকৰ এই দাবীৰ ওপৰতো সৃষ্টি হৈছে সন্দেহৰ, কিয়নো গাড়ীখনলৈ লক্ষ্য কৰি শিলগুটি নিক্ষেপ কৰা ঘটনা সন্দৰ্ভত কোনো গোচৰ ৰুজু নকৰিলে গাড়ীখনৰ গৰাকীয়ে। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী, নিউজ 18 অসম নৰ্থ ইষ্ট।